ফেচ দ্য ৰিয়েলিটি যদি তুমি তাইক ফেচ কৰিব পাৰা যদি তুমি এইটো একচেপ্ট কৰিব পাৰা যে তোমাৰ লাইফত কোনোবা আহিব তুমি যিখিনি ভাল পোৱা তাইক দিছিলা সেইখিনিৰ বাবে शी ইজ নট এলিজিবল তাই ডিজাৰ্ভে নকৰে গতিকে সেই মৰমখিনি তুমি সযতনে ৰাখি থৈ দিয়া তোমাৰ লাইফত যিগৰাকী আহিব যিগৰাকী ডিজাৰ্ভ কৰে তাইক দিবা আৰু সেই মৰমখিনি তুমিও পাবা সো ডোন্ট ৱেষ্ট ইয়োৰ লাভ অন সামওৱান হু ডাজন্ট লাভ ইউ বেক লাইফত ভাল পোৱাটো একেবাৰে নোহোৱা হৈ গৈছে জানানে ইমান বিশৃংখল হৈছে পৃথিৱীখন গতিকে এই ভাল পোৱাটো যাক দৰকাৰী তাক দিয়া আৰু লাইফত এনেকুৱা বহুত মানুহ আছে নয়ন যাক ভাল পোৱাৰ প্ৰয়োজন হৈছে সো তোমাৰ এই যিখন ভাল পোৱা আছে সেই ভাল পোৱাখন এনেকুৱা মানুহক দিয়া যাক প্ৰয়োজন নাই যাৰ লাইফত তোমাৰ ভ্যালু নাই তেওঁক নিদিবা অকল গাৰ্লফ্ৰেণ্ড বা বয়ফ্ৰেণ্ডৰ কথাই কোৱা নাই লাইফত এনেকুৱা বহুত মানুহ আছে যাক মৰমৰ প্ৰয়োজন গতিকে কাৰোবাৰ কিবা এটা ভাল কৰাছো এনিথিং এণ্ড শ্ব' ইয়োৰ লাভ এণ্ড দ্যাট উইল মেক ইউ হ্যাপি আৰু হ্যাপিলি থাকা তেতিয়াহে যোনে তোমাক হাৰ্ট কৰিছে দে উইল বি লিটল সাৰপ্ৰাইজ যে মই নোহোৱা কিয় নয়ন ইমান হ্যাপি কেনেকৈ হ'ব পাৰিছে শ্ব' এভৰিৱান that you don't need anyone you can be happy by yourself you have your parents you have your family you have your friends that's enough on the way jodi konuba ahe well and good jodi kono naheo show the world that you don't need anyone and I hope after this tumi